মই এটা হিট হৈ যাব চাবা এটা মই অলপ কোন হিৰো ওলাইছে ৰাইডাৰ হিজি আছে আগত যাওঁ মেকানিক আছে নাই মেকানিক আছে নে নাই তো গাইজ ৱেলকাম বেক টু দ্য চেনেল himworld তো মানে কি হ'ল শংকৰৰ বাইকখনৰ আজি যিটো মিৰৰ আনিছোঁ মানে সেই মিৰৰটো ইনষ্টল কৰিবলৈ মডিফিকেশ্যন মিৰৰ হয় এনেকৈ ফল্ডিং কৰিব পাৰি তো সেই মিৰৰখন আমি ইনষ্টল কৰিব গৈ আছোঁ এণ্ড অলপ অৰুণাচল ফালেও যাম তো এতিয়া গেৰেজত মিৰৰকেইখন ইনষ্টল কৰি লৈছোঁ তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব এণ্ড চেনেল ছাবস্ক্ৰাইব কৰি দিব তো গাইজ এতিয়া আমি গেৰেজত গৈ আছোঁ গেৰেজত মিৰৰ দুটা ইনষ্টল কৰি পিনে আমি অৰুণাচল ফালে গৈ আছোঁ চল খোলা বাকচটো খোলা এইকেইখন মিৰৰ অ'কে এইটো ফল্ডিং হয় এই ৰাবাৰকেইডাল ৱাচাৰ টাইপত লগাই দিলে এইখন খুলি তাত খোলক এইকেইটা খোলক আৰু লগাওক এখন এইটো লেফ্ট ৰাইট আছে এইটো খোল নাই কি মুঠতে সেইকেইটা খোলক সেইকেইটা লগাওক মানে বেছি চব জেগাত আছে লুকছটো চাওঁ লগা মিনাবাৰখন হেৰি কৰে বেয়া কৰি কেনেকুৱা লাগিছে গাইজ জনাব কমেণ্ট কৰি গাইজ লুকছটো কেনেকুৱা লাগিছে জনাব তো মডিফিকেশ্যনটো কমপ্লিট হৈ গ'ল মিৰৰকেইখন ইনষ্টল কৰি দিলোঁ তো গাইজ অলপ আগত গৈ মানে ভালকৈ দেখাই আছোঁ লুকছটো কেনেকুৱা লাগিলে জনাব জাষ্ট এ চিম্পল মডিফিকেশ্যন এণ্ড আগৰকেইখন এৰুৱাই দিয়া হ'ল অৰিজিনেলকেইখন ষ্টককেইখন এইটো লুকছ বাইকখনৰ লুকছটো এইটো তো কেনেকুৱা লাগিছে জনাব কমেণ্টত গাইজ আৰু মিৰৰকেইখন জপাই থৈ দিলে এনেকুৱা মানে লুকছটো দিছ ইজ দ্য লুকছ গাইজ R15 V3 মডিফিকেশ্যন মিৰৰ তো ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ গাইজ নেক্সট ভিডিঅ' লগ পাই আছোঁ টিল দেন বাই বাই